প্ৰিয় দৰ্শক, আজি আমি আপোনালোকলৈ আগবঢ়াবলৈ ওলাইছো গুৱাহাটী বিশ্ববিদ্যালয়ৰ B.A, B.sc, B.com 6 সেমিষ্টাৰ 2020 ইংৰাজী বৰ্ষৰ অনলাইন চূড়ান্ত পৰীক্ষা সম্পৰ্কে বিশ্ববিদ্যালয়ৰ ফালৰ পৰা জাৰি হোৱা নতুন নিৰ্দেশনা অৰ্থাৎ SOP সম্পৰ্কে এটি আলোচনা। আহক আমি পলকতে জানি লওঁ ইউনিভাৰ্চিটিৰ ফালৰ পৰা কি ধৰণৰ নিৰ্দেশনা প্ৰদান কৰা হৈছে। বিতংভাৱে বুজি ল'বলৈ আমাৰ এই আলোচনা পৰ্বৰ শেষলৈকে নিশ্চয় আমাৰ লগতেই থাকিব। এয়া আপোনালোকে চাই আছে ARI মিডিয়া বৰপেটা ইউটিউব চেনেল। এতিয়া আমি গুৱাহাটী বিশ্ববিদ্যালয়ৰ ৱেবছাইটত পোনে সোমাই গৈ তলৰ ফালে টানি আহি ইয়াত আমি দেখিবলৈ পাইছোঁ Modified SOP for Online UG B.A, B.sc, B.com 6 Semester Examination 2020। ইয়াত আমি এতিয়া ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগেই ইয়া আমি দেখিবলৈ পাইছোঁ SOP খন ওলাই পৰিছে। আমাৰ পঢ়িবলৈ সুবিধা হোৱাৰ কাৰণে আমি SOP খন PDF মোড ডাউনলোড কৰি ল'ম। ইয়া আমি ডাউনলোড কৰি লৈছোঁ। SOP খনত আমি দেখিবলৈ পাইছোঁ মোট 6টা নিৰ্দেশনা দিয়া আছে। ইয়াৰে 1 নম্বৰ নিৰ্দেশনাত আছে পৰীক্ষা আৰম্ভ হোৱাৰ 15 মিনিট আগত প্ৰশ্ন কাকত উপলব্ধ হ'ব। দ্বিতীয়তে আছে পৰীক্ষা আৰম্ভ হোৱাৰ 30 মিনিট পিছৰ পৰাই এনসাৰ স্ক্ৰিপ্ট অৰ্থাৎ উত্তৰ লিখা পেজসমূহৰ PDF আপলোড দিব পৰা যাব আৰু এই সুবিধা পৰীক্ষা শেষ হোৱাৰ 1 ঘণ্টা পৰ্যন্ত উপলব্ধ থাকিব। তৃতীয় নিৰ্দেশনা মতে যিকোনো অসুবিধাৰ বাবে উত্তৰ লিখা পেজৰ PDF নিৰ্দিষ্ট সময়ত আপলোড দিব নোৱাৰিলে নিৰ্ধাৰিত নিয়মত গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনস্থ যিকোনো মহাবিদ্যালয়ত সেই এনসাৰ স্ক্ৰিপ্টৰ এনভেলপ পৰীক্ষা শেষ হোৱাৰ 2 ঘণ্টাৰ ভিতৰত জমা দিব লাগিব। চতুৰ্থ নিৰ্দেশনা মতে পৰীক্ষাৰ্থীসকলে উত্তৰ লিখা পেজৰ সৰ্বাধিক 10খন PDF বনাই আপলোড কৰিব পাৰিব অথবা 10খন পেজ একেলগ কৰি এটা PDF বনাইও আপলোড দিব পাৰিব। সময়ৰ প্ৰতি লক্ষ্য ৰাখি পৰীক্ষাৰ্থীসকলে এটা PDF বনাই আপলোড দিয়াটোৱে ভাল বুলি আমি বিবেচনা কৰোঁ। পঞ্চম নিৰ্দেশনা মতে পৰীক্ষাৰ সময়সূচীৰ কিছু পৰিৱৰ্তন ঘটা পৰিলক্ষিত হৈছে। এয়া আমি দেখিবলৈ পাইছোঁ ছেকেণ্ড শিফ্টৰ পৰীক্ষা 12 বজাৰ পৰা 2 বজালৈকে চলাৰ পৰিৱৰ্তে 12:30ৰ পৰা 2:30 বজালৈকে আৰু থাৰ্ড শিফ্টৰ পৰীক্ষা 3টা বজাৰ পৰা 5টা বজাৰ পৰিৱৰ্তে 3:30 বজাৰ পৰা 5:30 বজালৈকে নতুন সময়সূচী প্ৰদান কৰা হৈছে। SOP খনৰ অন্তিম অৰ্থাৎ 6 নম্বৰ পইণ্ট অতিকৈ গুৰুত্বপূৰ্ণ বুলি বিবেচিত হৈছে। আমি ইয়াত দেখিবলৈ পাইছোঁ ৰঙা চেহিৰে ইউনিভাৰ্চিটিৰ ফালৰ পৰা ইম্পৰ্টেণ্ট শব্দটো ইয়াত মেনশ্যন কৰা হৈছে। ইউনিভাৰ্চিটিৰ ফালৰ পৰা পৰীক্ষাৰ্থীসকলক ষ্ট্ৰংলি এডভাইচ প্ৰদান কৰিছে যে এনসাৰ স্ক্ৰিপ্ট আপলোড কৰাৰ আগতেই নিৰ্দিষ্ট ৱেবছাইটত গৈ পৰীক্ষাৰ্থীসকলে কি কৰিব লাগিব আৰু কি কৰিব নালাগিব সেই বিষয়ে ভালদৰে বুজি লৈহে তেওঁলোকে এনসাৰ স্ক্ৰিপ্ট আপলোড কৰিব লাগিব। সম্পূৰ্ণ নিজা দায়িত্বত এই কামখিনি সমাপন কৰিব লাগিব। সেয়ে অতিকৈ সতৰ্কতাৰে কামখিনি কৰাটো গুৰুত্বপূৰ্ণ বুলি বিবেচিত হৈছে। এয়া তলত আমি দেখিবলৈ পাইছোঁ নিৰ্দিষ্ট ৱেবছাইট উপলব্ধ আছে web.gauhati.ac.in। ইয়াত সোমাই গৈ বিতংভাৱে বুজি লৈহে পৰীক্ষাৰ্থীসকলে এনসাৰ স্ক্ৰিপ্ট আপলোড দিয়াটো সমীচীন। এয়া আমি তলৰ ফালে দেখিবলৈ পাইছোঁ পৰীক্ষাৰ নতুন সময়সূচী দিয়া আছে যি বিষয়ে ইতিমধ্যে আমি আলোচনা কৰি আহিছোঁ। প্ৰিয় দৰ্শক, আজি আমাৰ এই আলোচনাই পৰীক্ষাৰ্থীসকলক নিশ্চয় শংকামুক্ত কৰিবলৈ সক্ষম হ'ব। এই ভিডিঅ'টি সকলোৱে শ্বেয়াৰ কৰক আৰু ভিডিঅ'ত লাইক কমেণ্ট দিয়ক। আগলৈকো আমাৰ লগত যুক্ত হৈ থাকিবৰ কাৰণে আমাৰ চেনেলটি যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰি লওক। সকলোৰে সফলতা ও মংগল কামনাৰে আজিলৈ ইমানতে সামৰিছোঁ। ধন্যবাদেৰে ARI মিডিয়া বৰপেটা।